ইতিহাস রচিলে অসম কন্যা লাভলীনা। অসমবাসীলৈ লাভলীনাই কঢ়িয়াই আনিছে সুখবৰ। লাভলীনা বৰগোহাঁই বিশ্ব খিতাপ দখল কৰে। 35 কেজি শাখাত স্বৰ্ণ জয় লাভলীনাৰ। ইতিহাস ৰচিলে অসম কন্যা লাভলীনা বৰগোহাঁই। অসমবাসীলৈ লাভলীনাই কঢ়িয়াই আনিছে সুখবৰ। বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত স্বৰ্ণ পদক জয় কৰিবলৈ সক্ষম হৈছে অসমৰ কন্যা লাভলীনা বৰগোহাঁই। 75 কেজি শাখাত স্বৰ্ণ পদক জয় কৰে 25 বছৰীয়া লাভলীনাই। লাভলীনাই ফাইনেল খেলখনত অষ্ট্ৰেলিয়াৰ এনে পাৰ্কাৰৰ সন্মুখীন হয়। দুগৰাকী বক্সাৰে দুৰ্দান্ত খেল প্ৰদৰ্শন কৰে। প্ৰথম ৰাউণ্ডত লাভলীনাই সৰ্বোচ্চ পইণ্ট পাই আগবাঢ়িছিল যদিও দ্বিতীয় ৰাউণ্ডত পিছ পৰিবলগীয়া হৈছিল অষ্ট্ৰেলিয়াৰ এনি পাৰ্কাৰৰ দ্বাৰা। কিন্তু অন্তিম তথা ফাইনেল ৰাউণ্ডত লাভলীনাই দুৰ্দান্ত খেল প্ৰদৰ্শন কৰি স্বৰ্ণ পদক নিজৰ কৰিবলৈ সক্ষম হয়। ইয়াৰ পূৰ্বে লাভলীনাই বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত দুবাৰকৈ ব্ৰঞ্জৰ পদক জয় কৰিবলৈ সক্ষম হৈছে। অলিম্পিকত ব্ৰঞ্জৰ পদ লাভ কৰাৰ পিছতে লাভলীনাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত ভাল প্ৰদৰ্শন কৰিব পৰা নাছিল। বহু বিৰতিৰ পিছত আজি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিজা এক সফল প্ৰদৰ্শনেৰে দৰ্শকক দেখুৱাবলৈ সক্ষম হয় অসম কন্যাগৰাকীয়ে। লাভলীনাই প্ৰথমবাৰৰ বাবে 75 কিলোৰ শাখাত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু ইয়াৰ পূৰ্বে খেলুৱৈগৰাকীয়ে 69 কিলো শাখাত খেলিছিল। News Text, Reporter Pregnant News.